হ্যালো এভরিওয়ান, সকলকে নমস্কার জানাই মোর এটা নতুন ভিডিওলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জানালো। এজোৰ নতুন কাপোৰৰ ভিডিওলৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এইযোৰ এজোৰ অসমীয়া পাট বুলি কয়, আমাৰ গাঁৱৰ শিপিনীয়ে মাটিশালত বোৱা বৰ্ণালী পাট বা আন কোনো পাট নহয়। আমাৰ আইতাহঁতৰ দিনত আগতে এইযোৰক পলাশবাৰী পাট নে কিবা বুলি কৈছিলে, কিন্তু একেবাৰে বৰ সুন্দৰ কাপোৰ এযোৰ। আৰু এই কাপোৰযোৰত গুজৰাটী চিলাই কৰিছিলে মোৰ ভণ্টিয়ে। ভণ্টিয়ে কৰা আজি বহুত বছৰেই হ'ল, কিন্তু কাপোৰযোৰ মৰমতে আলমাৰিত ভৰাই থৈছোঁ, মানে পিন্ধিবলৈও বেয়া লাগে, কিজানি কাপোৰযোৰ বেয়া হৈ যায়। এয়া চাওকচোন কিমান ধুনীয়া। কাপোৰযোৰত বেছিভাগ গুজৰাটী চিলাই কৰা হৈছে, আৰু গুজৰাটী চিলাইটো কৰাৰ আগত এইদৰে উল্টা বখিয়া দি এইদৰে জোনবিৰি ডিজাইনটো কৰা হৈছিলে, কিন্তু বুকুত আকৌ এটা ডাঙৰ কৰি জোনবিৰি ডিজাইনতে এই ডিজাইনটো কৰি দিয়া হ'ল। সৰু সৰু গুজৰাটীৰ লগত কালাৰ কম্বিনেশ্যনৰ সৈতে কাপোৰযোৰ বৰ ধুনীয়া হৈছে। কাপোৰযোৰত ব্লাউজৰ পিচ নাই যিহেতু বগা কাপোৰ, আৰু ইয়াৰ ফুলৰ ৰঙৰ লগত মিলাই ব্লাউজটো পিন্ধিলেই বহুত ভাল লাগে। আৰু এইদৰে এই ডিজাইনটোত কাপোৰযোৰ আপোনালোকেও যদি কৰোঁ বুলি ভাবে ডিজাইনটো ৰাখি থ'ব পাৰিব। আমি তেতিয়াই এইদৰে জোনবিৰি ডিজাইনটো দি এই কাপোৰযোৰ কৰিছিলোঁ। আজিকালি আকৌ ফেব্ৰিক কালাৰত কৰিছে যে জোনবিৰিটো, আমি কিন্তু সেই তেতিয়াই এইদৰে গুজৰাটী চিলাইত এই কাপোৰযোৰ সম্পূৰ্ণ কৰিছিলোঁ। কাপোৰযোৰ খুবেই ধুনীয়া হৈছে, পিন্ধিলেও ভাল লাগে। বয়সৰ লগত তুলনা নাই, যিকোনো বয়সৰ মানুহেই এনেকুৱা কাপোৰবিলাক পিন্ধিব পাৰে সাধাৰণতে। সেয়েহে যদি আপোনালোকে বিচাৰে এই ডিজাইনটো আপোনালোকেও সংগ্ৰহ কৰি ৰাখি কাপোৰযোৰ কৰিব পাৰিব। মেখেলাখনত আঁঠুলৈকে ফুল আছে, আৰু চাদৰখনত গোটেই বডিটোতে সৰু সৰু গুজৰাটী দি এইদৰে ছাইডত জোনবিৰি ডিজাইনটো দিয়া হৈছে। আৰু মাজৰ সেই বুকুৰ যিখিনি পৰে সেইখিনিত আকৌ ডাঙৰকৈ জোনবিৰিটা দি ডিজাইনটো অলপ বেলেগ কৰা হৈছে। দহিটো ঘৰতে বটা, মোৰ ভণ্টিয়ে বটা দহিটো। বৰ ধুনীয়া কাপোৰ এযোৰ আপোনালোকলৈ লৈ আহিলোঁ। যদি ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱা সকলোলৈকে বহুত বহুত ধন্যবাদ থাকিল।